খুলি পুলিচ ডিপাৰ্টমেণ্ট হিলি যায়। সেই ডিপাৰ্টমেণ্টৰ আটাইতকৈ হেড মানুহজন হ'ল কলিতা পুলিচ। কলিতা পুলিচক দায়িত্ব দিয়া হৈছে। কাকতিৰ লগত কিবা লগা নাইতো? নাই ঐ, মই সেইটো কথাটো পাতিব নৰং। মানে এবাৰ লাজ পাই থৈছং যি মোৰ ইজ্জত ধৰিব। আৰু যদি মই কথাটো কওঁ সি মোক খঙে উঠিব। তাৰমানে কিবা ছোৱালীৰ কে গোটেইখন পৰিৱৰ্তন হ'ল। বাকী ছোৱালীৰ বিয়া হৈ গ'ল বুলি গম পাইছো, খবৰবোৰ পাই থাকো। তাকে, ল'ৰাৰ বিয়া পাতিব লাগে, চাকৰি পাইছে, ছোৱালী চাই আছো। এইবাৰ ল'ৰাৰ বিয়া পাতিলে কিন্তু মাতিবলৈ নাপাহৰিবি দে। যদি আলহী আহিছে মোলৈ ছোৱালী দিবলৈ আহিছে, মানুহে ছোৱালী দিবলৈ উঠপ থপ লগাইছে, একেবাৰে ভিৰ। আৰু এনেকে ওপৰৰ পৰা সুধিছে যে কিবা সুধিব লগা আছে তললে আহক, এনেকে উত্তৰ দিয়া মানুহ মই নহয়। হয় মানে মই তোমাক আগতে ইয়াতে দেখা নাইতো। আপুনি আৰু চকীদাৰ নেকি নে মানুহ চাই ফুৰিবলৈ আপোনাক ৰাখিছে? হেত্তেৰিকা, তুমি কথাটো বুজা নাইকিয়া। তুমি ইয়াতে নতুনকৈ ভাড়া লৈছ নেকি? নিউ ভাড়াতীয়া ভাড়া ঘৰ আকৌ কিয় ল'ম? আচ্ছা, এইটো কি একদম বিখ্যাত ভাড়া ঘৰ নেকি? বিখ্যাত নহয়, মানে মোৰ নিচিনা মানুহ থকাৰ কাৰণে বিখ্যাত হৈ গৈছে। আচ্ছা ৰ'বচোন, আপুনি অথনিৰ পৰা মোৰ লগত কথা পাতি আছে, পিছে আপুনি মালটো কি, মানে ক'ত কি, কিহৰ বাবে বিখ্যাত? মই কলিতা পুলিচ, এপি। হে ভগৱান, পুলিচো এনেকুৱা থাকেনে? ঔৰা, কিবা সন্দেহ? আইডেণ্টি কাৰ্ড দেখাব লাগে নেকি? আই এম 15 ইয়াৰ্ছ পুলিচ। এৰা, সেইকাৰণে দেশৰ উন্নতি নাই। হ'ব দিয়ক, লগ পাই ভাল লাগিল। ৰ'বাচোন ৰ'বা, তোমাক যে মই চিনি নাপালোঁ, ইয়াতে কি কৰি আছ? মই তোমাক সেইটো কথা আহিছোঁ, তোমাৰ ঘৰ ক'ত? ফুৰিবলৈ আহিছোঁ। মোৰ বুঢ়া আৰু এই বুঢ়া সৰুকালৰ বন্ধু, বাল্য বন্ধু, একেলগে খেলা, সেইবোৰ লেকচাৰ দি আছে। মই ব'ৰ হৈ গৈছোঁ, বাহিৰত হাৱা খাবলৈ ওলাই আহিছোঁ। তাৰমানে আমাৰ মালিকৰ বন্ধুৰ ল'ৰা? তাকে ক'ব লাগে। বয়া নাপা, আমি পুলিচৰ মানুহটো ডিছলাইক, অলপ সন্দেহৰ চকুৰে আমি সকলোকে চাওঁ। আচ্ছা, তোমাৰ ঘৰ ক'ত? ঘৰ এলেংমৰাত। বুঢ়াৰ পেঞ্চনৰ কামত আহিছোঁ, আহি এই জেমেলাবোৰত ফঁচিলোঁ। ভিতৰত কথা পাতি আছে, এতিয়া যি দেখিছোঁ কথা আজি শেষেই নহ'ব নেকি? আচ্ছা, যদি মোৰ যাব লগা হয়, নহ'বও পাৰে, যদি থাকিব লগা হয়, ৰাতিৰ যোগাৰ এটা লাগে, ওচৰত পাম নহয়? যোগাৰ মানে কথাটো বুজি নাপালোঁ। হা, যোগাৰ মানে টাকিৰ কথা কৈছোঁ, এইটোৰ কথা কৈছোঁ। ভালে হ'ল তেনেহ'লে, এতিয়া ৰাতি আপোনাৰ তাতে বহি আৰু টানিম, আৰু যদি যাব লগা হয় তেনেহ'লে বাছতে ক'ৰবাত থিয় হৈ টানিম। যোগাৰটো মই কৰিম না তুমি কৰিবা? হ'ব, ময়ে লৈ আহিম। আচ্ছা, ইয়াৰ ৰেটটো একেনে? গাঁৱত দামটো বেছি নেকি? অলপটো বেছি হ'বই। নাই, আমাৰ তাতে একে, চেম। ঠিক আছে, তাৰ আগতে বুঢ়া মতলবটো চাই ল'ব লাগিব। বলা বলা, মোৰ ৰুমত বহিম বলা। ঐৰা, তোমাৰ লগ পাই মোৰ মনটো কিবা ভাল লাগি গৈছে। হা, কিবা এটা মিল, মানে আত্মাৰ মিল হৈ গৈছে। হা, বলা বলা, আহ আহ, খাব লাগিব। হা, খাই মেলিয়ে যাব না, কি কৰিবা আৰু। আহ, ৰাম, তই ইমানকৈ চিন্তা কৰিছ কিয়? পৰৰ ঘৰ নহয় নহয়। শুন, আমি এসময়ত একেলগে খেলিছিলোঁ, অৱশ্যে তহঁতে লগ নোপোৱাৰ বাবে ইমানকৈ চিন্তা কৰিছ। অহ, একো নাই দিয়, জোৰ কৰি ধৰিলে, থাকিলোঁ। হ'ব দে, এৰাতিহে, কাইলৈ ৰাতিপুৱা যামগৈ, অফিচৰ কাম। আহা, সেইটোৱে তো মজাৰ কথা। এই হেমন্তৰ ল'ৰাটোৱে বোলে নতুনকৈ পেঞ্চন অফিচত জইন কৰিছে, সি কামটো কৰি দিম বুলি গাত লৈছে। অঁ, বুজিছ, বৰ ভাল ল'ৰা, বৰ সহজ সৰল ল'ৰা। আজিৰ দিনত এনেকুৱা ল'ৰা পাবলৈ টান। নাই নে, বিয়া বাৰু পতা নাই, বৰ ধুনীয়া ল'ৰা। হাঁ, কি ক'লি? কোনে ফোন কৰিছ? মোৰ ছোৱালীজনীয়ে। মই ইয়াত ৰাতি থকাত তাইৰ বৰ আপত্তি, কিবা হ'লে কি হ'ব? আচ্ছা, তাকে তাইক বুজাই আছোঁ। ঠিক আছে, ফোনটো মোক দেচোন। অঁ, এই খুৰাই কৈছে, লচোন ল। হেল্ল', মই খুৰাই কৈছোঁ। নাই নাই, একো চিন্তা নকৰিবা,
ৰাতিটো মইহে জোৰ কৰি ৰাখিছোঁ। কাপোৰ কানি কাপোৰ কানিৰ কাৰণে চিন্তা কৰিব নালাগে, মোৰ কাপোৰ কানিবিলাক আছে। হ'ব হ'ব, তুমি একো চিন্তা নকৰিবা। অঁ, কাইলৈ পঠিয়াই দিম। কি ক'লা? তোমালোকৰ ঘৰলৈ যাম? যাম, নিশ্চয় যাম, কিয় নাযাম? বুজিছা, সেইখন গাঁৱৰ লগত মোৰ শৈশৱৰ বহুত স্মৃতি জড়িত হৈ আছে। যাম যাম, থৈছো, গুড নাইট, গুড নাইট, গুড নাইট। এনেই কথা পাতি থাকোঁতে গুড নাইট ক'ব পৰা ছোৱালী যেন লগা নাছিল। আজিকালি নগৰ বুলি কোনো কথা নাই, গাঁৱৰ ল'ৰা ছোৱালীবোৰেও শিক্ষকক গুড মৰ্ণিং ছাৰ, গুড মৰ্ণিং মেম এইবুলিহে কয়। বহুত সলনি হ'ল, ইংৰাজী নকলে আজিকালি কোনেও কাকো পাত্তাই নিদিয়ে। লাগে লাগে লাগে, একচুৱেলি কথা হৈছে কি, সমাজৰ লগত একেলগে আগবাঢ়ি যাবলৈ হ'লে কিবা এটা লাগে। অৱশ্যে আগৰবোৰ খুলি একেবাৰে উলংগ হৈ গ'লে বেয়া দেখি। ঠিকেই, অ' কথা এটা দেই, ৰাতিলৈ আকৌ বিশেষ কিবা কিবি বনাব নিদিবি। মই মানে ৰাতি বিশেষ একো নাখাওঁ। জানো ই কি যোগাৰ কৰিছে, তাকেই দিছোঁ বজাৰ কৰিবৰ কাৰণে। বুজিছ খৰগণ্ডা, ই কথাবিলাক ভালদৰে শিকাই নাই। অৱশ্যে শিকিবলৈনো সুবিধা আমি ক'ত দিলোঁ? পেঞ্চনৰ কামটো কৰি দিবলৈ কবিচোন। অঁ, কৰিব, কৰি দিব, কৰি দিব, কেৱলি নতুনটো, গতিকে কিমান সোনকালে কৰি দিব পাৰে সেইটো সন্দেহ আছে। আচ্ছা, তোৰ ল'ৰা বাহিৰতে থাকিল যে, কেৱল চাহ খাব আহিলে, এতিয়া আকৌ বাহিৰতে প্ৰিম পাৰাং কৰি ঘূৰি ফুৰিছে। মানে সি লোকৰ ঘৰত থাকি ভাল নাপায়, এটা সীমাৰ ভিতৰত থাকিব লাগে যে। তাক সৰুৰে পৰা মই সীমা বান্ধি বাধা দি একো কৰিব নোৱাৰিলোঁ, সি নিজৰ মতেহে কৰি ফুৰে। অৱশ্যে ছোৱালীজনীৰ লগত একেবাৰে নিমিলে। হেৰি কৰ, এই কাপোৰ কানিবিলাক সলাই ল, গেষ্ট ৰুমতে বেলেগ কাপোৰ কানি দিয়া আছে, আৰাম পাবি। হ'ব দে, ভগৱানে কেনেকৈ যে লগ লগাই দিলে হঠাতে। যা, হ'ব দে। আই মুন, আই ককাৰক, আই কি বাবলে নে, বৰদেউতাৰ গেষ্ট ৰুমটো দেখুৱাই দে। মুখখন বেছিকৈ গোন্ধাইছে নেকি দাদা? হে নাই নাই, এই মোৰ আৰু তোমাৰ নহৰু লগ লাগি এটা বেলেগ গোন্ধ এটা ওলছে। বেছিকৈ গোন্ধালে দিগদাৰ হ'ব যাবলৈ, ঘৰৰ কথা বেলেগ, অলপ দেৰিকৈ যাওঁ, পিছফালে দুৱাৰখন দি সোমাওঁ, ভাতটো বাঢ়া থাকেই, খাই শুই থাকোঁ, কোনেও গমেই নাপায়। তোমাৰতো ঠিকে আছে, নিজে হৈছে বুলি তোমাৰ গমেই নাপায়। নাই নাই, হঠাৎ বমি হ'ব লাগিলে, মানে নহয় যদি হৈ যায় বদনামৰ কথা হৈ যাব, বিশেষকৈ আমাৰ বুঢ়াৰ। বুঢ়াইটো খঙত মোক যাতা বকিব, আগতে বিশ্বাস কৰা নাছিল, আজিকালি অলপ কৰে। দিনটো কষ্ট কৰাৰ পিছত অলপমান খাব লাগে, গেৰ্ষ্টটো মৰে, কিন্তু মাতলামি কৰিব নালাগে দেই। হে দাদা, আপোনালোকে কি কষ্ট কৰেহে, এবাৰ গাঁৱলৈ যাব, ৰাতিপুৱা 4 বজাতে উঠি পথাৰলৈ যাওঁ, বাম খেতিৰ বাবে উলিয়াই থৈ আহিছোঁ, গৈয়ে কৰিমগৈ। এতিয়াওতো মোৰ জিকা কোমোৰা এইবোৰ বিক্ৰী হৈয়ে আছে। দাদা, মুখখন বেছিকৈ গোন্ধাইছে নেকি? অলপ অলপ গোন্ধ আছে। গোন্ধ আছে? এটা কাম কৰোঁ, চাহপাত খাই দিওঁগৈ। চাহপাত? অঁ, চাহপাত খালে কি হ'ব? চাহপাত কেইটামান খালে গোন্ধটো যাব, এনেকৈ যাব নোৱাৰি। চাহপাত আজি নাই নহয়। চাহপাত নাই? তেন্তে কাৰ মূৰটো আছে ঘৰখনত? চাহপাত নাথাকিলে ৰাতিপুৱা চাহ কেনেকৈ খাম? ঠিক আছে, মই মালিকৰ ঘৰৰ পৰা আনি দিম, চাহৰ কথা মই চিন্তা কৰা নাই, মই তোমাৰ গোন্ধটোৰ কথাহে ভাবিছো। কি কথা, আপুনি বিড়ি খাইছিলে? হে তেৰি কাছখতহে। আৰু বুজিছা, এই ৰেলৱেত কাম কৰা বৰুৱাৰ ছোৱালীকেইজনীক আমাৰ ভয়ত ৰাস্তাত ওলাবই দিয়া নাছিল, মাকেতো অন্না বৰতে কাৰি নিগৰানীত ৰাখে। ৰিয়েল ফিট অফিচাৰ চইচ নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট। আচ্ছা দাদা,
কথা এটা কওকচোন, এওঁলোকৰ কোনোবাই খায় নেকি? কাকতিটা অৱশ্যে আগতে খাইছিল, এতিয়া কিন্তু কমে দিছে। বুঢ়া হৈছেতো, আমাৰ দৰে জোৰ নাইতো, মোনে কিন্তু নাখায় দেই। এবাৰ এই কেওটৰ পালাটোৰে খাইছিল, তাৰপৰা কিন্তু খোৱা নাই দেই। ঘৰা মন কিন্তু বেলেগ বস্তু দেই, বেলেগ। তেতিয়াহ'লে যাবলৈতো আৰু দিগদাৰ হ'ব, মদ নোখোৱা মানুহে গোন্ধ পতককৈ পায়। কি কৰা যায়, পান চান কিবা ভৰাব পৰা হ'লেও। এই ৰাতিখন তুমি পাণৰ দোকান ক'ত পাবা? বহুত দূৰ যাব লাগিব। অৱশ্যে পণ্ডিতৰ দোকানত যাই এবাৰ চাই আহিবা পাৰা। হেই, মই কি পণ্ডিতৰ দোকান চিনি পাওঁ নেকি? আপুনি মোক দেখুৱাই দিব বলক। আপুনিও এটা খাব প্লিজ। মই নাখাওঁ নেকি? ৰাতিপুৱা মোৰ ডিউটি আছে। বাদ দিয়ক হে আপোনাৰ ডিউটি, কি ঘণ্টা ডিউটি কৰে মোৰ জনা আছে। মোৰ কাৰণে একোনো কৰিব নোৱাৰে, আপোনালোক পুলিচবোৰ চব একে। তুমি কথাটো বুজাচোন। বলক না, মুখৰ গোন্ধটো যাব লাগিবতো। পাণ খাম আৰু আহিম। আচ্ছা দাদা, মালৰ দোকান খোলা আছে নেকি? কৃষ্ণ কৃষ্ণ, বহুত নিচা জান নালাগে বুঝছা। একো নহয়, আজিহে পাণ খাম আৰু লগতে অকণমান, আজি ৰাতিটোহে, কাইলৈ দেখোন যামগে। তুমি বৰ কামোৰাহে। ঠিক আছে, আজি ৰাতিটো তোমাৰ কাৰণে উৎসৰ্গা কৰিছো। এয়াহে পাৰ্টনাৰ, বলক। কাকুতি যায় গম পালে। মই আছো, ধৰি দিব লাগিব। মই আছোতো। একেবাৰে বিচনা পত্ৰ পাৰি থৈ আহিছোঁ বুইছা, তাত থাকিবলৈ মন নাছিলে, মই জোৰ কৰি ৰাখিছোঁ, গতিকে কষ্ট পালে বেয়া লাগিব দিয়াচোন। হেৰি, এই মাতটো যে তেনেকুৱা, মই আকৌ প্ৰথমতে এলেং মৰা ফালৰ মানুহ নহয় বুলিয়ে ভাবিছিলোঁ। হে নহয় হে, তাৰমানে হ'ল কি, সৰুকণ্ডা যেতিয়া সৰু আছিলে, সৰুকণ্ডাৰ দেউতাক বহুত বছৰেই নলবাৰীৰ ফালে আছিলে, সেইকাৰণে তেওঁৰ লেংগুৱেজটো অকণমান তেনেকুৱা হ'ল আৰু। অঁ তাকেহে, মই মানে আচৰিতে হৈছিলোঁ, তেওঁৰ ল'ৰাটো তেনেকুৱা নহয় আকৌ। কোনো তেনেকুৱা নহয় বুইছা, ল'ৰাটো কলিতা ৰুমতে থাকিল, ভাতো বোলে তাতে খালে। মই খবৰ কৰিবলৈ গৈছিলোঁ আৰু কলিতাৰ বোলে ভাগৰ লাগিছে, সেইকাৰণে শুই গ'ল। হেৰা, আজি বৰ ভাল লাগিল বুইছা, সেই শৈশৱৰ দিনবোৰ ঘূৰাই পোৱা যেন লাগে। যত চব বেয়া শিকিলেতো তাতেই শিকিলে। বেয়া ভাল ক'ব নোৱাৰোঁ, তেতিয়া আৰু কি, গাঁও পালোঁ কি নাই, নেগুৰ কটা বাক সেই সৰুকণ্ডাৰ লগত। সৰুকণ্ডাৰ লগত মানে কি আৰু, সৰুকণ্ডাক অকণমান ভয় কৰিছিলোঁ। এবাৰ কি হ'ল জানা, খেৰৰ মেজি সাজি থোৱা আছিল, তাত সোমাই মনে মনে বিৰি খাই আছিলোঁ, তাতে পেলাই গুচি আহিলোঁ, বাছ তাৰপিছত গোটেইখন লংকা কাণ্ড, গোহালি খেৰৰ ঘৰ সব জ্বলি গ'ল। অৱশ্যে কোনে সেই কামটো কৰিলে গম নাপালে। আপুনি বিৰি খাইছিলে? তেৰিকা চখতহে। আৰু বুইছা, এই ৰেলৱেত কাম কৰা বৰুৱাৰ ছোৱালীকেইজনীক আমাৰ ভয়ত ৰাস্তাত ওলাবই দিয়া নাছিল, মাকেতো আন্না বৰতে কাৰী নিগৰানীত ৰাখে। বেচেৰিহঁত চাগে এতিয়া মানে বিয়া বাৰু কৰাই মাকেই হ'ল। এই হ'ব, সেইকেইজনে না মনত পেলাই থাকিব নালাগে, মাক নহয় সেইকেইজনী এতিয়া আইতাক হ'ল। ঠিক নাই, নামৰ আগত চন্দ্ৰবিন্দু লাগিব পাৰে। হেৰা, কেলে তেনেকৈ কোৱা হে, কিয় চন্দ্ৰবিন্দু লাগিব? হেৰা, তমাম ধুনীয়া আছিল হে, নহ'লে আমি এনেই উৎপাত কৰোঁ নে? হ'ব, সেইকাৰণে কলেজত পঢ়ি থাকোঁতে পাকে প্ৰতি মোমায়েকৰ ঘৰলৈ যোৱাটো বাঢ়িছিলে। হেৰা, কি কথা কোৱা হে, সিহঁতৰ কাৰণে মই কিয় যাম, সিহঁতৰ বেলেগ বেলেগ আছিলেই গাঁৱৰে, মই এনেই লগতে যাওঁ। মই যাওঁ মানে তোমাৰ ডি পি কাৰ কাৰণে, বৰ মৰম লগা আছিলে। অ' হয়নে, সেই অধ্যায় আমাৰ পৰা লুকুৱাই ৰাখিছিলে। হেৰি, কিমান দূৰ আগবাঢ়িছিলে? কিমান দূৰ আগবাঢ়িছিল, আগবাঢ়িবলৈ পালে ক'ত? মোৰ দুচকুলৈ চোৱা, ঘনাই ঘনাই দেখিবা কিবা আমুকেই, এইবিলাক কিবা কিবি গাবলৈ নাপালোঁ বুজা নাই, মামাই গম পালে, বাছ মামাই বুঢ়াক কৈ দিলে, এই দেউতাক কৈ দিলে, মামাৰ ঘৰলৈ যোৱাটো দেউতাই কাৰ্ফিউ লগাই দিলে। আইঅ দেহি, দেউতাই যদি তেতিয়া খেলি মেলিটো নলগালেহেঁতেন, মই এনেকে নৰক যন্ত্ৰণা ভুগিবই লগা নহ'লহেঁতেন। বুইছা, চাকৰি পোৱাৰ পিছত এবাৰ যাওঁতে দীপিকাক লগ পাইছিলোঁ, শিৰত সেন্দুৰ, কোলাত কেঁচুৱা, তথাপিও বুইছা, গামোচা এখন দি ভৰিত পৰি
সেৱা কৰি হুক হুকাই কান্দিছিল। ই হ'ব, তাই বেটি ভাল বাছি গ'ল হা, এদিনহে কান্দিছিল, নহলে গোটেই জীৱনটো কান্দিব লগা হলহেঁতেন। শুই থাকক এতিয়া, আজি ৰাতিটো চাগে শুয়ে ভাল লাগিব নহয়। সপোনত বৰুৱাৰ জীয়েক, হেৰিয়ৰ জীয়েক সকলো আহি পেলাই ৰাসলীলা কৰি থাকিব। শুই থাকক। হেৰা, সপোন দেখিবলৈ টোপনিও আহিব লাগিব না। মানে কি আৰু, কিবা কিবা কিবি লাগিছে মানে। আইঅ দেহি, 13-14 বছৰীয়া ল'ৰাটো হৈ পৰিলে তেনে। শুই থাকক সোনকালে, আলহী আহিছে, বেছিকৈ চিঞৰিব নোৱাৰো নহয়। দীপিকা, আলু পিটিকা বনাইছিলা যে আজি, বৰ ভাল লাগিল খাই বুইছা। এই ল'ৰা ছোৱালী চোৱা কাৰোবাৰটো বৰ বাজে কাৰোবাৰ, বুজন নাই। ইপিনে ছোৱালী চাবি, দেখিবি ল'ৰাই অন্য এজনী ঠিক কৰি থৈ দিছে। সি কালি ৰাতি আহিলে নে নাই, ৰাতিপুৱা ক'ত থাকিল, এই ল'ৰাটোক মই আজিলৈকে শুধৰাব নোৱাৰিলোঁ। কওঁ কি বুলি, যিটোহে কষ্ট কৰে। অঁ সৰকণ্ডা, তই ওলালিয়ে, বাছ বহুত পাবি, তই কিয় চিন্তা কৰিছ? সঁচা কথা ক'বলৈ গ'লে ৰাতি ভালদৰে টোপনি নাহিলোঁ, সোনকালে উঠিলোঁ, গা পাও ধুলোঁ। অ' আমাৰ ই খবৰ লৈছিলোঁ, আমাৰ ইয়াতে পুলিচ এজন থাকে, তাৰ লগতে থাকিলে। এতিয়া কথা হ'ল, মই তোৰ ঘৰত থাকিলোঁ, তই মোৰ ঘৰলৈ কেতিয়া যাবি? যাম, নিশ্চয় যাম, কিয় নাযাম। কেতিয়াবা মন যায় বুইছ সৰুকণ্ডা, এই চহৰৰ মাটি ঘৰ বাৰী বিক্ৰী কৰি গাঁৱলৈকে ঘূৰি যাওঁ। আমাৰ গাঁওবোৰ এতিয়া গাঁও হৈ থকা নাই, আধুনিকতাৰ পৰিৱেশ বৰ বেয়াকৈ সোমাই গৈছে, অৱশ্যে বেয়া দিশবোৰহে। আৰু এটা কথা, এই মোৰ ছোৱালীজনীৰ বাবে ল'ৰা এটা চাবিচোন। এই ল'ৰা ছোৱালী চোৱা কাৰোবাৰটো বৰ বাজে কাৰোবাৰ, বুজন নাই। ইপিনে ছোৱালী চাবি, দেখিবি ল'ৰাই অন্য এজনী ঠিক কৰি থৈ দিছে, ছোৱালীও বেলেগ এটা, জোৰ কৰি বিয়া পাতি দিলি, তাৰপিছত গোটেইখন অশান্তি, শেষত গৈ দেখিবি যোনে বিয়া ঠিক কৰিছিল তেওঁৰহে দোষ হ'ল। অৱশ্যে মোৰ ছোৱালীজনী তেনেকুৱা কিবা এটা আছে বুলি মই ক'ব নোৱাৰোঁ, মই কেইবাবাৰো তাইক সুধিছোঁ, চাকৰি বাকৰিৰ কথা নাই, আছে যদি ক, খালি ল'ৰাটোৰ চৰিত্ৰটো ভাল হ'ব লাগে। এৰা, চৰিত্ৰ ভাল হ'লে কেতিয়াও বিপদত নপৰে। আচ্ছা এটা কাম কৰিবিচোন সৰুকণ্ডা, তাইৰ ফটো এখন মোলৈ পঠিয়াই দিবি। হ'ব দে, এই মুনক এবাৰ মাতচোন, কামটোৰ বাবে মই আকৌ এবাৰ কৈ যাওঁ, আমাৰ ইয়াক চাগে সি বেয়াই পাই আছে। হ'ব দে, মই তাক মাতি দিছোঁ ৰ। নেচলে মেগী, এয়াৰটেল পোষ্টপেইড প্ৰমিছ আৰু কালা হিট।